শিৱসাগৰ জিলাৰ নাজিৰাৰ দৰে বৃহত্তৰ অঞ্চল এটাৰ শিক্ষাৰ প্ৰাণকেন্দ্ৰ স্বৰূপ হৈছে নাজিৰা মহাবিদ্যালয়। নাজিৰা মহাবিদ্যালয়ত আনুষ্ঠানিক শিক্ষা প্ৰদান কৰাৰ লগতে আনুষংগিক, সামাজিক, ৰাজনৈতিক, অৰ্থনৈতিক সকলোবোৰ দিশৰ সৈতে জড়িতও শিক্ষা প্ৰদান কৰি অহা হৈছে। সকলোবোৰ শিক্ষানুষ্ঠানৰে মূল উদ্দেশ্য হৈছে ছাত্ৰ ছাত্ৰীসকলক উপযুক্ত শিক্ষা প্ৰদান কৰি সুস্থ নাগৰিক হিচাপে গঢ়ি তোলা। তাৰ ভিতৰতে ব্যতিক্ৰমী ৰূপত নাজিৰা মহাবিদ্যালয় শিক্ষাৰ্থীসকলক ভিন্ন দিশত আগবঢ়াই নিবলৈ আপ্ৰাণ চেষ্টা কৰা পৰিলক্ষিত হৈছে। নাজিৰা মহাবিদ্যালয়ে NSS অৰ্থাৎ নেশ্যনেল ছাৰ্ভিচ স্কীমৰ জৰিয়তে নাজিৰাৰ বৃহত্তৰ অঞ্চলৰ বিভিন্ন ঠাইত গছ গছনি ৰোপণ কৰাকে ধৰি গাঁওসমূহ চাফ চিকুণ কৰাৰ কাৰ্যসূচীও ৰূপায়ণ কৰি আহিছে। আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰাৰ লগতে নিজৰ গাঁওখন, নিজৰ ঠাইডোখৰ কিদৰে চাফ চিকুণ, পৰিষ্কাৰ পৰিচ্ছন্নতা কৰি ৰাখিব লাগে এই শিক্ষাও প্ৰতিজন শিক্ষাৰ্থীকে দিবলৈ চেষ্টা কৰিছে নাজিৰা মহাবিদ্যালয়ে। পৰিষ্কাৰ পৰিচ্ছন্নতাকে মূল আধাৰ হিচাপে লোৱা নাজিৰা মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে ঐতিহাসিক বৰবৰুৱা পুখুৰীৰ পাৰতো চাফাই অভিযান চলোৱা পৰিলক্ষিত হয়। হাতত ঝাৰু, প্লাষ্টিক বেগ লৈ তেওঁলোকে চাফ চিকুণ কৰাৰ লগতে সমগ্ৰ অঞ্চলটোৰ যিমানসমূহ জাবৰ জোথৰ আছে সকলোবোৰ লৈ যোৱা পৰিলক্ষিত হয়। নিজৰ ঘৰখনৰ লগতে সমাজখনক পৰিষ্কাৰ পৰিচ্ছন্নতাকৈ ৰাখিবৰ বাবে প্ৰতিজন ব্যক্তিয়েই যে সামাজিকভাৱে দায়বদ্ধ হ'ব লাগে এই শিক্ষা নাজিৰা মহাবিদ্যালয়ত ছাত্ৰ অৱস্থাৰ পৰাই দিবলৈ চেষ্টা কৰা হৈছে। নাজিৰা মহাবিদ্যালয়ৰ NSS গোটেই আমাৰ প্ৰকল্প বিষয়া পূৰ্ণকান্ত গগৈ নেতৃত্বত আমাৰ ছাত্ৰ ছাত্ৰীসকলক লৈ পেলাই ঐতিহ্যমণ্ডিত নাজিৰা পুখুৰীটো আমি চাফ চিকুণ কৰা, পুখুৰীটো ভিতৰভাগ নহয়, ওপৰত যিখিনি ওৱান টাইম ইউজ প্লাষ্টিক পৰি আছে অত্তত সেইখিনি আমি চাফ চিকুণ কৰিবলৈ যত্ন কৰিছোঁ। আমি ছাত্ৰ ছাত্ৰীসকলক সদায় এনেধৰণৰ কামত উদ্বুদ্ধ কৰিবৰ কাৰণে সদায় এনেধৰণৰ চৰকাৰী পদক্ষেপবোৰ উপৰি আমি নিজাববীয়াকৈ মহাবিদ্যালয় NSS গোটেই এনেকুৱা ধৰণৰ কাৰ্যসূচীবোৰ আমি প্ৰায় পালন কৰি থওঁ। হয়, আনুষ্ঠানিক শিক্ষাটো খুব প্ৰয়োজনীয়, তাৰোপৰি আমি ছাত্ৰ ছাত্ৰীসকলক প্ৰকৃতিৰ প্ৰতি বা সামাজিক দায়বদ্ধতাৰ কিছু কথা জনোৱাটো উচিত বুলি ভাবোঁ। সেইকাৰণে আমি এই ধৰণৰ পদক্ষেপবোৰ প্ৰায় লৈ থকা হয়।